এতিয়া তেওঁ থানাৰ পৰা মানুহক কৈছে যে মই ওলাই লৈ মোৰ ধনিয়াৰক মই চাই ল'ম মোক অপদস্থ কৰিব মই কি ইমান ডাঙৰ পাপ বা মই কিবা ক্ৰাইম কৰিছো নেকি এই যে কেমেৰাত যে বন্দী হ'ব বুলি মইতো ভবাই নাছিলোঁ সেই শিশুটিৰ ওপৰত যে সি যে ৰেকটো কৰিলে এদিন নহয় দুদিন দুদিন পাইছো আমি নাথাকোঁতে কিমান দিন কৰিছা হিচাপ মইতো নাজানিম তেতিয়া তেওঁহে জানিব সেই নৰ পিখাস্তহে জানিব মই কেনেকৈ জানিম মৰিগাঁৱৰ মানুহে বা মৰিগাঁৱৰ আৰক্ষীয়ে সুৰক্ষা দি ৰাখিছে আজি গতিকে তেওঁ আমি এই অঞ্চলত থাকিব নিদো আমাৰ মহিলা মহিলাসকলে এইটো আবেদন কৰিছে যে তেওঁ কুকুৰকো যদি জীৱ জন্তুৰ প্ৰতিও তেওঁ যদি এনেকুৱা অশালীন কাম তেওঁ কৰিব পাৰে অকাৰ্য কাম কৰিব পাৰে তেওঁ মাইকী মানুহ ইয়াত কেনেকে চলিব নমস্কাৰ বন্ধু বান্ধৱীসকল আকৌ আহিলোঁ আপোনালোকৰ ওচৰলৈ কাৰণ আপোনালোকক মই কৈ থৈছিলোঁ যে অলপ সময়ৰ পাছত আপোনালোকক লগ পাম আৰু এতিয়া আহিলোঁ গা পা ধুই সুন্দৰকৈ ভাত পানী খালোঁ কাৰণ মই ফিছাৰী পাৰত আধা ঘণ্টা বহি আহিছোঁ যি গেলা গৰম আৰু আহি পেলাই ধুনীয়াকৈ গা পা ধুই ধুনীয়াকৈ ফ্ৰেছ হৈ ভাত পানী খালোঁ ল'ৰা ছোৱালীহালো গ'ল দোকানলৈ তাৰপিছতে আমাৰ ডিকু দেহা আৰু আমাৰ টিপালী বাইদেউ আছে কিন্তু মই আহি গ'লোঁ মোৰ শয়ন কক্ষলৈ বোলো পটককৈ আপোনালোকক কথাটো কওঁ কথাটো হৈছে এই দুদিন দুটা ভিডিঅ' মই দিছোঁ আমাৰ ন মানে আপোনালোকৰ মাজলৈ মই যোৱাকালি এটা ভিডিঅ' দিছিলোঁ তাৰ আগদিনাখনো এটা ভিডিঅ' দিছোঁ আমাৰ মৰিগাঁৱত যিটো অঘ মানে আমাৰ মৰিগাঁৱত যিটো জঘন্য কাণ্ড হৈ গৈছে একদম মানে ভাৰতবৰ্ষৰ ভিতৰতে প্ৰথম বুলি ক'লেও ভুল নহয় ইমান এটা ডাঙৰ কাম হৈ গৈছে একদম ঘৃণনীয় মহাপ হৈ গৈছে আৰু সেই পাপৰ ফলত আমাৰ এই নিউজটো মানে বাহিৰতো বাজি চাগে আৰু দেই এটা নিউজ একদম বাহিৰত বাজিছে আৰু বাহিৰলৈকে মানে বিয়পি গৈছে আৰু ঘটনাটো আৰু লগতে আমাৰ এতিয়া সচেতন কিছুমান মহিলা আছে একাংশ সচেতন মহিলা ওলাই আহিছে আৰু তেওঁ এতিয়া বাসগৃহ ভাঙিব দোকান ঘৰ সকলো ভাঙি দিব কিন্তু মানে সেইটো কথাই নহয় তেওঁ ভাঙিলেই সকলোখিনি পৰিত্ৰাণ নহয় হয়নে নহয় ভাঙিলেই সকলোখিনি সমাধান কেতিয়াও হ'ব নোৱাৰে ঘৰতো ভাঙিলে বা তেওঁ দোকানখন ভাঙিলে সেইখিনিত জানো তেওঁ কিবা সমাধান হ'ব সেইটো সমাধান নহয় তেওঁ কেনেকৈ উচিত শাস্তি পাব লাগিব কাৰণ প্ৰশাসনে তেওঁৰ পত্নীয়ে কোৱা মতে প্ৰশাসনে তেওঁক ৰক্ষণাবেক্ষণ দি আছে একাংশ আৰক্ষী বিষয়াই তেওঁক ৰক্ষণাবেক্ষণ দি আছে আমি এনেকুৱা কথা নহয় তেওঁৰ পত্নীয়ে উত্থাপন কৰিছে সেইটো কথা কাৰণ দুহেজাৰ নাইণ্টি ছেভেনৰ পৰা তেওঁ শাৰীৰিক আৰু মানসিকভাৱে তেওঁ অত্যাচাৰ পাই আহিছিলে আৰু পুলিচ প্ৰশাসন কাক কাৰণ লাগে পুলিচ প্ৰশাসন আমাৰ কিবা এটা বিপদ বিঘিনি হ'লে আমাক ছেফটিৰ কাৰণেতো পুলিচ প্ৰশাসন থাকে যদিহে আমাৰ ছেফটিৰ কাৰণে তেওঁলোকে সেইটো গাই এৰা দিয়ে তেওঁলোকৰ ওচৰত যদি কিছুমান অভিযোগ দিবলৈ গ'লে তেওঁলোকে গায় এৰা দিয়ে তেনেহ'লে আমি কাক লৈ পেলাই আমি কিবা হয়নে নহয় তেনেহ'লে আমি কাক কোনে আমাক সুৰক্ষিত দিব যদি তেওঁলোকে আমাক সুৰক্ষা নিদিয়ে তেনেহ'লে কোনে দিব আমি নিজকে নিজে ষ্ট্ৰং আমি নিজকে নিজে সুৰক্ষা দিব পাৰিম কিন্তু ইমানখিনিওতো নোৱাৰোঁ এটা সময় এটা লিমিটলৈকেহে আমি পাৰিম গতিকে মই অনুৰোধ জনাইছোঁ অকণমান নিৰ্ভীকভাৱে প্ৰশাসনে এইটো চকু আখি দিব লাগে এই কথাটো বহুত ঘৃণীয় কাম আৰু এইটো গাপ দি কেতিয়াও থ'ব নালাগে কাৰণ এতিয়া সকলো ওলাই আহিছে সকলোৱে ওলাই আহিছে বাৰু এতিয়া ওলাই আহি পেলাই এতিয়া তেওঁ পটককৈ বেল পাইছে বুলি শুনিছোঁ কি কথা কি বতৰা সেইবিলাক আমি ইমান গম পোৱা নাই নিউজ চাই আছোঁ যেতিয়া নিউজটো যেতিয়া পালোঁ সেইকাৰণে আপোনালোকক কৈছোঁ কথাটো আপোনালোকৰ ওচৰে পাঁজৰে যদি এনেকুৱা ঘৃণনীয় কাম হয় আপোনালোকে মুখ বন্ধ কেতিয়াও নকৰিব মুখ বন্ধ আপোনালোকে কেতিয়াও নকৰিব সঁচা কথাত আপোনালোকে মাত মাতক আৰু এতিয়া তেওঁ স্বামীয়ে দুই একৰ আগত কৈছে থানাত যে মই ওলাই গৈয়ে এতিয়া পত্নীক আৰু পুত্ৰক মানে শেষ কৰি দিব পত্নীপুত্ৰ সুৰক্ষিত কিন্তু এতিয়া বৰ্তমান সময়ত নহয় দেই মই আপোনালোকক কৈছোঁ আৰু ময়ো সুৰক্ষিত নহয় মোকো মাৰিবহি বোলে কাৰণ কিয় জানে মই তেওঁৰ ওপৰত মাত মাতিছোঁ আচলতে কি জানেনে মই সঁচা কথাৰ ওপৰত আগৰ পৰাই মাত মাতি আহিছোঁ আৰু এতিয়াও মাত মাতি যাম তেওঁ বাৰু মোক কি কৰে মই চাওঁচোন দেই তেওঁ বাৰু মোক কি কৰে মই চাওঁ কাৰণ মই সঁচা কথাৰ ওপৰত যিটো বেয়া দেখোঁ সেইটো কমেই লাগিলে ঘৰৰে হওক নাইতো পৰৰে হওক আগৰ পৰাই আপোনালোকক কৈ আহিছোঁ আৰু মোৰ ঘৰতো যদি কেতিয়াবা মানে আমিও বৰ কথা মাতিব নোৱাৰোঁ কেতিয়াবা যদি মোৰো তেনেকুৱা হয় মইতো প্ৰথম মাত মাতিমেই আৰু কিছুৱে কয় ব্যক্তিগত কথা কিহৰ কাৰণে তই ভিডিঅ' বনাওঁ মই এটা কথা কৈছোঁ ব্যক্তিগত কথা ব্যক্তিগত হিচাপেই ৰাখিব লাগে যেতিয়া সেই ব্যক্তিগত কথাসমূহ ছ'চিয়েল মিডিয়াত দিয়ে যিহেতুকে আমি ছ'চিয়েল ভিডিঅ' মানে মেডিয়াত আমি কাম কৰোঁ গতিকে আমি ভিডিঅ' বনোৱা মানুহ আমিতো ভিডিঅ' ছ'চিয়েল মেডিয়াত দিয়াৰ লগে লগে সেইটো ৰাজহুৱা হৈ যায় গতিকে কিয় আমি মানে লোকৰ পাৰ্চনেল কথাত লাগিম লোকৰ ব্যক্তিগত কথাত আমি তেতিয়াহে লাগোঁ লোক বেলেগৰ ব্যক্তিগত কথাত আমি তেতিয়াহে লাগোঁ যেতিয়া নেকি সেই তেওঁলোকৰ ব্যক্তিগত কথাটো নিজেই ৰাজহুৱা ছ'চিয়েল মেডিয়াত কৰে তাৰ পাছতহে আমি ভিডিঅ' বনাওঁ এইটোত অকণমান মাল সোমোৱাই পেলাই তাৰপিছত আমাক কমেণ্ট কৰিব লাগে একাংশক কৈছোঁ একাংশই কয় কাম নাই আৰু এইটোৰ ওপৰত কিয় ভিডিঅ' বনাই আৰে বাবা কাম আছে কাৰণেতো বনাইছোঁ ভিডিঅ' তোমালোকে চাবলৈ মন যোৱা নাচাবা তোমালোকে যদি এইটো এতিয়া মোক আকৌ ক'ব এটা এনে কেনেকৈ আহিব ভোক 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 ক'বহি যে এইটো ভিডিঅ'টো আমি চালোঁ নিউজত তইনো কিয় দিছোঁ আৰে যিসকলে নিউজত চোৱা নাই তেওঁলোকৰ কাৰণে মই বনাইছোঁ যিসকলে মোক ভাল পায় যিসকলে মোৰ ভিডিঅ' চাই ভাল পায় অকল তেওঁলোকৰ কাৰণে বনাইছোঁ আৰু যিসকলৰ চাবলৈ মনে স্ক্ৰিপ্ট কৰি গুচি গ'লেই হ'ল মইতো কৈ থকা নাই চাবই লাগিব চাবই লাগিব কৈ আছো নেকি

বিগত যেতিয়াৰ পৰা মই বিয়া হৈছো তেতিয়াৰ পৰাই তেখেতে ওপৰত নিৰ্যাতন চলাই যাৰ কাৰণে মই এবাৰ ডাইভৰ্চ কেছো ফাইল কৰিছিলো তেওঁ গোটেইখিনি মৰিগাঁও মেনেজ কৰি ডাইভৰ্ছ কেচ কেছ উঠাই দিলে মহিলা বিভাগতো মই গৈছিলোঁ তেওঁলোকে সেৱাৰ কৰি মোক তেওঁলোকক জপাই দিলে কোনো মোক মৰিগাঁৱৰ পৰা ছাপৰ্ট নকৰিলে কোনোদিন মই মৰিগাঁও প্ৰকাশনৰ পৰা সহায় নাপালোঁ কালি যিহেতু শুনিলোঁ তেওঁৰ বেল হৈছে সেইকাৰণে মই গৈছিলোঁ মৰিগাঁও আৰক্ষীত যে কওঁ তেওঁ এনেকুৱা আমাক টৰ্চাৰ কৰে হেৰি ইনকেচ আমাৰ যদি কিবা এটা সমস্যা আহি যায় আপোনালোকক অৱগত কৰি থওঁ যাতে আপোনালোকেও গম পাওক যে কিবা কৰিছে যদি তেওঁ কৰিছে কমচে কম মই জনাইছিলোতো ঘটনাটো হোৱাৰ আগতে অৱগত কৰাইছোঁ কিন্তু

মহিলা দু মাইকী পাইছো সেই মোৰ বাচ্ছা মই যে সৰুৰ পৰা ডাঙৰ কৰিছো মৰম লগা কুকুৰজনী মই যাক মা বুলি মাতো জেচ্ৰী মা এনেকুৱাকে মাতো মাজীক মা বুলিহে সম্বোধন কৰো তাইক তাইৰ ওপৰত হোৱা এক খিনি মোৰ যে চকু দুটাই সাক্ষী হল সেইখিনি প্ৰতিবাদ কৰা কি মোৰ ভুল আছিলে নেকি মই নিজৰ কাৰণে প্ৰতিবাদ কৰা নাছিলো কিন্তু তাই হৈ মই প্ৰতিবাদত নামিছো মই এন জি অ'ক জনাইছিলো যে তাইক সুৰক্ষা লাগে তাইক কিবা এটা কৰক তেতিয়া এন জি অ' কি কৰিছে সেইখিনি মই নাজানো সিহঁতৰ টিমে কি কৰিছিলে গোটেইখিনি কৰি তাইক ৰেস্কিউ কৰিছে এতিয়া তেওঁ থানাৰ পৰা মানুহক কৈছে যে মই ওলাই লৈ মোৰ ধনিয়াৰক মই চাই ল'ম মোক অপদস্থ কৰিব মই কি ইমান ডাঙৰ পাপ বা মই কিবা ক্ৰাইম কৰিছো নেকি এই যে কেমেৰাত যে বন্দী হব বুলি মইতো ভাবাই নাছিলোঁ সেই শিশুটিৰ ওপৰত যে সি যে ৰেপটো কৰিলে এদিন নহয় দুদিন আমি নাথাকোতে কিমান দিন কৰিছা হিচাপ মইতো নাজানিম তেতিয়া তেওঁহে জানিব সেই নৰ পিখাটোহে জানিব মই কেনেকৈ জানিম আঠ ন দিনৰ একদিনত দুজনী মাইকী আৰু কুকুৰটোক দুদিন পাইছো কিন্তু মৰিগাঁৱৰ মানুহে বা মৰিগাঁৱৰ আৰক্ষীয়ে এক ধুনীয়াকে সুৰক্ষা দি ৰাখিছে আজি যিখিনি পাচী কাণ্ড কৰিছে বেলেগত থলে কিন্তু তাক হাতত হেণ্ডকাপ লৈ লকআত থলে হয় ম ইউজ কৰিব নিদিলে হয় মৰিক্ষা মৰিগাঁও আৰক্ষীক মই এটা বস্তু দেখিছোঁ তেওঁক মোবাইল ইউজ কৰিব দিছে তেওঁ লকাপত থানাত বহি বহি তেওঁ বেল লৈছে ইমান তেওঁক সুৰক্ষা দিছে মৰিগাঁও আৰক্ষীয়ে ইয়াৰ আগত কি ৰহস্য মই নিজেই ফটো উইল বি টেকন হেভ অলৰেডি হেল্ড আমাছলি ডিচাইডেড টু বেন নাৰায়ণ দাস কিন্তু আমি এতিয়া যিটো ঘটনা আমি সদ্যহতে আমি পাইছো একদম মানৱ সমাজৰ লজ্জানত অৱস্থা এনেকুৱা এটা কাম কৰিলে যিটো গৰিহণা দিব গৰিহণা যোগ্য নহয় তেওঁ এনেকুৱা গতিকে তেওঁ আমি এই অঞ্চলত থাকিব নিদো আমাৰ মহিলা মহিলাসকলে এইটো আবেদন কৰিছে যে তেওঁ কুকুৰকো যদি জীৱ জন্তুৰ প্ৰতিও তেওঁ যদি এনেকুৱা অশালীন কাম তেওঁ কৰিব পাৰে অকাৰ্য কাম কৰিব পাৰে তেওঁ মাইকী মানুহ ইয়াত কেনেকে চলিব গতিকে যদি মহিলাই এতিয়া কথাটো পোহৰলৈ আহিছে বুৰ ব্যৱহাৰ কৰে বেয়া ব্যৱহাৰ কৰে ৰাস্তাই পদূলিয়ে তেওঁলোকে বেয়া কথা কয় তেওঁ গতিকে এনেধৰণৰ কথাবিলাক এতিয়া আমি পোহৰলৈ আহিছে গতিকে আমি এইটো কথা আমি প্ৰশাসনলৈ অনুৰোধ কৰিছো আৰু আমি যদিও প্ৰশাসনে কোনো সুন্দৰ এটা ভাল ব্যৱস্থা এটা নলয়